নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ অন্য এটা ভিডিঅ'লৈ। বন্ধু বান্ধৱীসকল, আপোনালোকৰ বাবে পুনৰ বহুকেইটা প্ৰাইভেট জব আপডেট লৈ আহিছোঁ। এক নম্বৰতে জনপ্ৰিয় খাদ্য ভীমশক্তিৰ মাৰ্কেটিং শাখাত 26জন ছেলছ মেনেজাৰৰ প্ৰয়োজন হৈছে। কোৱালিফিকেশ্যন বিচাৰিছে BA ডিগ্ৰী আৰু দৰমহা হ'ব 34,000 টকা প্ৰতিমাহে, লগতে TA আৰু DA পাব। নিযুক্তি বিনামূলীয়াকৈ হ'ব। ইণ্টাৰেষ্টেড কেণ্ডিডেটসকলে কণ্টেক্ট নাম্বাৰ দিয়া হৈছে 9859338702 আৰু 9365186319। আপোনালোকে এই ফোন নাম্বাৰকেইটাত যোগাযোগ কৰি ল'ব। দুই নম্বৰ, যোৰহাট আৰু নুমলীগড়ৰ বিভিন্ন প্ৰতিষ্ঠানৰ বাবে সুৰক্ষা কৰ্মীৰ আৱশ্যক হৈছে। ইণ্টাৰেষ্টেড কেণ্ডিডেটসকলে কণ্টেক্ট নাম্বাৰ 3 দিয়া হৈছে, আপোনালোকে যোগাযোগ কৰি ল'ব। তিনি নম্বৰ, ছাৰ্ভিচ চেণ্টাৰ গুৱাহাটীৰ কাৰণে ৰিচিপশ্যনিষ্ট বিচাৰিছে, মেল ফিমেল, লগতে মোবাইল টেকনিচিয়ান, AC, CCTV টেকনিচিয়ান বিচাৰিছে। ইণ্টাৰেষ্টেড কেণ্ডিডেটসকলে কণ্টেক্ট নাম্বাৰ দিয়া হৈছে 7637022754। আপোনালোকে এই ফোন নাম্বাৰটোত যোগাযোগ কৰি ল'ব। চাৰি নম্বৰ, গুৱাহাটীৰ আঠগাঁৱত অৱস্থিত কোম্পানীৰ বাবে মহিলা চকীদাৰ, পিয়ন, ৰিচিপশ্যনিষ্ট, টেলিজনা, একাউণ্টছৰ বাবে ছোৱালী, লগতে ছুপাৰভাইজাৰৰ প্ৰয়োজন হৈছে। ইণ্টাৰেষ্টেড কেণ্ডিডেটসকলে কণ্টেক্ট নাম্বাৰ দিয়া হৈছে 9864091916। আপোনালোকে যদি এই জববোৰ কৰিব বিচাৰে তেনেহ'লে এই ফোন নাম্বাৰটোত যোগাযোগ কৰি ল'ব। পাঁচ নম্বৰ, ছুপাৰভাইজাৰ, মেনেজাৰ, বেংকিং, হোটেল, ৰিচিপশ্যনিষ্ট, ছিকিউৰিটি, ড্ৰাইভাৰ আৰু পেকেজিঙৰ কাৰণে প্ৰয়োজন হৈছে। ইণ্টাৰেষ্টেড কেণ্ডিডেটসকলে কণ্টেক্ট নাম্বাৰ দুটা দিয়া হৈছে 9101708646 আৰু 9387610479। আপোনালোকে এই ফোন নাম্বাৰকেইটাত যোগাযোগ কৰি ল'ব। ছয় নম্বৰ, গুৱাহাটীত ম'মো, ৰোল আদি বনোৱা যুৱক যুৱতীৰ প্ৰয়োজন হৈছে, থকা সুবিধা দিয়া হ'ব। ইণ্টাৰেষ্টেড কেণ্ডিডেটসকলে কণ্টেক্ট নাম্বাৰ দিয়া হৈছে 7637022754। আপোনালোকে এই ফোন নাম্বাৰটোত যোগাযোগ কৰি ল'ব। সাত নম্বৰ, কুক আৰু হেল্পাৰৰ প্ৰয়োজন হৈছে গুৱাহাটীৰ ৰেষ্টুৰেণ্টৰ কাৰণে, থকা আৰু খোৱা ফ্ৰীকৈ দিয়া হ'ব। কুকৰ কাৰণে চেলাৰী হ'ব 15,000 টকা আৰু হেল্পাৰৰ কাৰণে চেলাৰী হ'ব 7,000 টকা। ইণ্টাৰেষ্টেড কেণ্ডিডেটসকলে কণ্টেক্ট নাম্বাৰ দুটা দিয়া হৈছে, আপোনালোকে যোগাযোগ কৰি ল'ব। আঠ নম্বৰ, যোৰহাটৰ এখন ৰেষ্টুৰেণ্টত চাইনিজ কুক আৰু হেল্পাৰৰ আৱশ্যক হৈছে। ইণ্টাৰেষ্টেড কেণ্ডিডেটসকলে কণ্টেক্ট নাম্বাৰ দিয়া হৈছে 9435834629। আপোনালোকে এই নাম্বাৰটোত হোৱাটছআপৰ জৰিয়তে আবেদন কৰিব পাৰিব। ন নম্বৰ, গুৱাহাটীত শ্বপিং মল, প্ৰাইভেট বেংক, ফুড, LED, শ্ব'ৰুম, ছিটিং প্লাছ পাৰ্মানেণ্ট কামৰ বাবে অসমৰ প্ৰত্যেক জিলাৰ পৰা অফিচ বয়, ছুপাৰভাইজাৰ, ফ্ৰণ্ট অফিচ, ভেকেণ্ট এক্সিকিউটিভ, বিলিং বয় আৰু টেলিকলাৰৰ আৱশ্যক হৈছে। দৰমহা উচ্চ দৰমহা হ'ব। ইণ্টাৰেষ্টেড কেণ্ডিডেটসকলে কণ্টেক্ট নাম্বাৰ দিয়া হৈছে 9957650245। আপোনালোকে যদি এই জববোৰ কৰিব বিচাৰে তেনেহ'লে এই ফোন নাম্বাৰটো যোগাযোগ কৰি ল'ব। বন্ধু বান্ধৱীসকল, এই ভিডিঅ'টোত ইমানেই। আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টো চাই উপকৃত হ'ব। ধন্যবাদ।